ওয়েলকাম মূল লক্ষণ ব্লক লৈ আজি মই গৈ আছো এখন রিজার্ভত মানে ডাব নাইকল পাইব কানে আৰু হেই রিজার্ভখন গৈ আছো ব্লক ভিডিওটো আৰম্ভ কৰো হে সো এই গাঁৱৰে আৰু এই যে নদী পানী বাহিছে কানে সব তমকি ৰঙা ৰঙা পানী দিছে আৰু মই যেহেতু যিখন রিজার্ভলৈ যাম নাইকল পাইব কানে আৰু লেফট সাইডে যায় মানুহৰ গাঁও আৰু আপোনালোকে সব লৈছে এখন নতুন বঙলবৰি বুলি কয় এখন গাঁও আৰু দেখি যায় গাঁও কেনেকুৱা মানুহৰ ঘৰ দুৱাৰ থাকেই আৰু মই যাম এয়া ৰাইট চাইডে মানে ৰিজাৰ্ভলৈ আৰু এইখন ৰিজাৰ্ভতে মই পাৰিম কৈ ডাব নাই কওঁ অলপ ভিতৰত গ'লে বিৰাট ভয়ানক অলপ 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 চাওক মই ক'ত ডাব নাইকল পাৰিব আহিছোঁ চাওক মানুহৰ ঘৰ মানে বহুত কমেই ইয়াত আৰু মানে দুই এঘৰ বহিছে এই গোৱা খহনীয়াৰ পৰা আহি কিন্তু চাওক মই গৈ আছোঁ তাত নাইকৰ পাৰিব কাৰণে চাওক ন আৰু পোহৰ পোহৰে ওলাব লাগিব ইয়ালৈ ইয়াৰ পৰা দেখিছে চাওক সেইবিলাক মৰা পতা খেতি গৈ আছোঁ দুই এঘৰ আছে ইয়াত মানুহৰ ঘৰ আৰু মই গৈ আছোঁ আগলৈ আৰু ইয়াত বৌ খেতি কৰিছিলে আৰু বৌ খেতি খেৰ মেলি দিছে আৰু মই গৈ আছোঁ আৰু আগত আছে দেখিছে ৰাস্তা চাওক আৰু ইমান ডেঞ্জাৰ জেগাত পাৰিব আহিছোঁ মই ডেঞ্জাৰ ঠাইত আৰু গাড়ীখন পাৰ কৰিলোঁ লাহে ধীৰে আৰু মই গৈ আছোঁ এই বহুজনী ৰখি আছে চাগে চাওক কেনেকুৱা ঠাইত আহিছোঁ দেখিছে ডাব নাইকল পাৰিবৰ কাৰণে আৰু মোৰ গাড়ীখন থৈ গৈছিলোঁ আৰু যিহেতু গাড়ীখনত লৈ যাব লাগিব আহি পালোঁ ফাইনেলি মই আহি পালোঁ আৰু দাদাডোখৰত আৰু এয়া ভাইটি আছে আৰু ইয়াত মানে ডাব নাইকলৰ মালিক হয় মই দাদাডোখৰতে ডাব নাইকল পাৰিম আৰু চাওক আপোনালোকে দেখিছে ৰিজাৰ্ভৰ মাজত ডাব নাইকল নেকি বলক বলক একদম কি নেমু গছ দেখিছে একদম পুৰা নেমু নেমু কম লাগিছে নেকি অ' না বেচিলোঁ এই নেমু বেচিলে ন এবাৰ আৰু মই গৈ আছোঁ ডাব নাইকল পাৰিবৰ কাৰণে চাওক আপোনালোকে এইজোপা দেখিছে এইজোপা এইজোপাৰ পৰা পাৰিম এতিয়া ডাব আৰু চাওক কি নদী পাৰত একদম মজাই বেলেগ আৰু মানে বহুত শান্তি শান্তি পৰিৱেশ আৰু আৰু চাওকচোন ইয়াতে মই ডাব নাইকল পাৰিব আহোঁতে জাল চাওক মাছ মাৰি কেনেকৈ চাওক নদীৰ ওচৰতে আছে যিহেতু এয়া জাল পাতিয়ে থৈ দিয়ে দেখিছে পলকচোন পলকচোন মাছ আছে নে নাই উঠিছে নে তাত এই নাই এই উঠা ঘলক ঘলক কৰিলে হয় নাই নাই জালখন যে দাঙিলে আৰু জালখন যে দাঙিছিলে আমাৰ এই বহুতজনীয়ে দাঙিছিলে চাওক এই বহুতজনীয়ে দেখিছে যিহেতু মানে গাঁৱলীয়া পৰিৱেশৰ মানুহ না চব জানে মাছ মাৰে মাছ মাৰে কেনেকৈ আৰু জাল বায়ে কেনেকৈ চব জানে আৰু বোলক আমি ডাব নাইকল পাৰোঁ বোলক এতিয়া লৈ ল'লোঁ মই উঠি যাবৰ কাৰণে ওপৰত যাব লাগিব মই এনেকৈ নমাই চিবাই ওপৰত আহি গ'লোঁ আৰু আহি যায় দেখিছে ডাব নাইকল মোৰ ওচৰতে আছে চাওক মোৰ লগতে আছে আৰু তলত থাকিব দাদাই আৰু যিহেতু এই ৰছীডাল ৰছীডাল দাদাই ধৰিব নহ'লে ডাবকেইটা গোটেইকেইটা ফাটি যাবগৈ সেইটো কাৰণে আৰামত নমাব লাগিব আৰু দাদাই ৰছীডাল ধৰিব দাদাই তলত আছে দেখিছে আৰু তলৰ পৰা দাদাই ৰছীডাল ধৰি ৰাখিব তাৰপিছত মই কাটি দিম আৰু কাটি দিয়াখিনি মই দেখুৱাই আছোঁ আপোনালোকক চাওক
Bas. Dok lahela nomor dok. Bas. Tegle kene ke pailo ya dara to lor asile. Go jupat aru nae ao dekhisa sage aru moi ako pele gosot paim aru gom pale apnaloke kene ke moi pailu tap keta aru kene ke ki nomalu etia moi nami jam tolot nami jam sab kene ke nami jam bahut danger danger ke nami jam dekhise sab দেখা নাপাবো আপোনালোকে মুকৈ বাস আহি আছোঁ আমি বুঝিছে বাস বুঝিছে কেনেকৈ ডাব নাৰিকল খুৱাওঁ মই মানুহক বাস জাপ মাৰি দিলোঁ আহি গ'লোঁ তলত আৰু ফাইনেলি ডাব আহি গ'ল ইয়াৰ তলত আহি গ'ল দেখিছে আৰু পাৰিম এতিয়া ঐ চাওক আকৌ জাল দাঙিব ঐ দেখিছে ৰছী লগাই লৈছে একদম ওৱা চাওক আৰু মানুহ পিছুৱাই গৈ আছে জাল ডাঙৰ গৈ আছে চাওক দেখিছে এইবাৰ মাছ আহিছে নে নাই দাদা ডাব লৈ আহি আছে আৰু ময়ো লৈ আহি আছোঁ ইয়াতে বৰ্তমান ইমান প্ৰশ্নত থৈ দিলোঁ দেখিছে আৰু এতিয়া পাৰিম এইজোপা ৰঙাজোপা পাৰিম দেখিছে ৰঙা ৰঙা একদম ৰঙাজোপা পাৰিম আৰু এইজোপাটো আছে কেইটামান সেইকেইটা পাৰি দিওঁ পাৰি ল'লোঁ আৰু পাৰিলোঁ এতিয়া কঢ়িয়াব লাগিব গাড়ীলৈ আৰু গাড়ীলৈ নিব লওঁতে ৰাস্তাটো বহুত আপ হয় গৰা হয় গতিকে দাদাই পানী লৈছে ধুনীয়াকৈ আৰু দাদাই মই দুইজনে কঢ়িয়াম ব'লক কানি ল'ব নে কি হ'ল হাততে লওঁ লোৱা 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 দেখিলে কষ্ট কিমান আপোনালোকে পইচা দিব লাগে খাব লাগে হয় হয় ডাবখিনি ধুনীয়াকৈ উঠাই ল'লোঁ গাড়ীত আৰু গাড়ীত লুক কৰি ল'লোঁ আৰু এতিয়া গাড়ী ঘূৰাম গৈ থাকিম ঘৰত ব'লক ব'লক দাদাই বখী হেৰি বখী পাতিছিলে আৰু বখী পাতোঁতে এইটো মাছ লাগিছে আৰু যিহেতু নদীৰ মাছ আৰু দাদাৰ পৰা কেতিয়া লাগিছিলে এইটো ৰাতিপুৱা ৰাতিপুৱা খুব ৰাতিপুৱা বখী লাগিছে আৰু সেইটো বখী মাছ দি দিছিলোঁ আৰু দুখাই আছোঁ মই বখীটো এইটো দেখিছে মাছটো লৈ ল'ম এতিয়া আৰু মোৰ দাদাজনক মানে কৈছিলে নদী মাছ পালে লৈ যাব লৈ আহিবচোন লৈ আহিব এই দাদাই কোৱাৰ লগে লগে মই ফোন কৰি দিছিলোঁ মানুহজনক আৰু তেখেতে ক'লে কি দুপিচ হ'লেও লাগিব সেইকাৰণে দাদাৰ পৰা লৈ লৈছোঁ লওকচোন বখী দেখিছেনে মই অলপ জুম কৰি দিছোঁ বাৰু বেক কেমেৰা এইটো দেখিছে এইটো চাওক এইটো বখী আৰু এইটো বখীতে লাগিছিলে মাছটো দেখুৱালোঁ আপোনালোকক আৰু এইখনে হৈছে জালখন আৰু জালতো পৰিব এতিয়া যিহেতু ছিজন আহিছে এতিয়া দাদাৰ পৰা মাছটো লৈ গৈ আছোঁ ঘৰলৈ ব'লক দাদা বহুতৰ ঘৰৰ পৰা লৈ ল'লোঁ মাছটো আৰু যিহেতু মানুহ এজনে আশাও কৰিছিলে বহুতে সেইটো কাৰণে লৈ লৈছোঁ আৰু গৈ থাকোঁ ব'লক ঘৰলৈ ইয়াতে ডাব নাৰিকল বেছি আহি পাৰিব আহিছিলোঁ আৰু ইয়াতে মই এটা এটা কথাই লক্ষ্য কৰিছিলোঁ তামোল এখন খাবৰ কাৰণে এখন দোকান নাই আৰু দাদা আপোনালোকৰ ইয়াতে যদি ঘপককৈ আলহী আহি যায় আপোনালোকৰ ঘৰৰ আলহী ধৰক আপোনাৰ ঘৰত চেনী চাপান নাই তেতিয়া কি কৰা যায় তেতিয়া আলহী গ'লে মই বহাই থৈ যাব লাগিব দোকানত দোকান দূৰ আছে মোটামুটি সাতশ মিটাৰমান হ'ব ন সাতশ মিটাৰ যাব লাগে আৰু এনেকৈ কৈ চলি আছে আৰু দাদাহঁতে ইয়াতে আৰু বানপানী অসুবিধা হ'লে বানপানী আমি মাথাইত আহোঁ মাথাইত আহি যায় ন মাথাইত আহোঁ মাছটো তামোল পাই থাকে মাছটো মাৰোঁ আৰু মাছ নেবেচোঁ এনেকৈ তা আজি এতিয়া তুমি কোৱাৰ কাৰণে দিলোঁ আৰু মোৰ মতে এনে মই খোৱা যায় আৰু ঠিক আছে ধন্যবাদ দাদা গৈ থাকোঁ ধন্যবাদ দিলোঁ দাদাহঁতক আৰু গৈ থাকোঁ ব'লক ঘৰলৈ